So just have a look where I am. তো আজি মই আছোঁ টি গাৰ্ডেনৰ মাজত আৰু এই টি গাৰ্ডেনৰ মাজত আহি পেলাই মই ভাবিছোঁ এটা ভিডিঅ' কৰি লওঁ মোৰ ভিউৱাৰ্ছসকলৰ কাৰণে চ' এইখিনি সময়ত প্ৰত্যেকজন মানুহে নিজৰ ফেমিলিৰ লগতে হওক বা এবাৰ হ'লে ওলাই যায় অকণমান টাইম স্পেণ্ড কৰে উইথ দ্য নেচাৰ পিকনিক হ'ব পাৰে আউটিং হ'ব পাৰে অলপ ৰিলেক্সেশ্যন হলিডে' মুড এটা চলি থাকে ডিচেম্বৰৰ পৰাই আৰম্ভ হয় সেইটো ঠাণ্ডা হয় ইমান ধুনীয়া লাগে নেচাৰটো চ' যেতিয়া আপোনালোকে এনেকুৱা এটা পৰিৱেশত যায় নেচাৰৰ লগত তো সেইখিনি সময়ত আপোনালোকে কৰিবলগীয়া এটাই কাম আছে যিটো মই কওঁ প্লিজ এভইড ইয়ৰ ফোনছ প্লিজ সেইখিনি সময় দিয়ক নিজৰ ফেমিলিক সেইখিনি সময় দিয়ক নেচাৰৰ লগত কথা পাতকচোন আজি টি গাৰ্ডেনৰ এই গছখিনি আছে কথা পাতকচোন নিজৰ উইচবিলাক শ্বেয়াৰ কৰক সিহঁতৰ লগত তেওঁলোক কেনেকৈ আছে খবৰ লওক আমি কিন্তু নেচাৰৰ লগত কথা পাতি পোৱা নাই ট্ৰাই কৰকচোন কেনেকুৱা পিচ পাব মানুহে পিচফুল মাইণ্ডৰ কাৰণে পিচ পাবৰ কাৰণে দুনিয়াখন ঘূৰি ফুৰে ক'ত পিচ পাম মেডিটেশ্যন কৰে কিবা কৰে চ' আই ডোণ্ট চে এইখিনি নকৰিব বুলি বাট এলং উইথ ডেট টক উইথ দ্য নেচাৰ টাচ দ্য ৱাটাৰ যদি নিজৰা তাৰ ওচৰত গৈছে যদি পানীৰ ওচৰত গৈছে পানীখিনি টাচ কৰি ফিল কৰক সিহঁতৰ এনাৰ্জিটো গছপাত এজোপা টাচ কৰি তেওঁলোকৰ এনাৰ্জিটো ফিল কৰক এইটোৱে হৈছে মেণ্টেল পিচ ৰিয়েলিটিত সেইটোৱেই পিচ হয় চ' এটলিষ্ট যেতিয়া ওলাই যায় নিজৰ 5 মিনিট টাইম 10 মিনিট টাইম হাফ এন আৱাৰ টাইম স্পেণ্ড কৰক নেচাৰৰ লগত তাৰপিছত গম পাব লাইফত হেপিনেছ কাক কয় চ' বহুত মানুহে যাব নোৱাৰে তাৰ কাৰণে দুখ নকৰিব নিজৰ ঘৰত ডেফিনেটলি আমাৰ ফুলৰ গাৰ্ডেন থাকে চব্জি গাৰ্ডেন থাকে চ' তেওঁলোকৰ লগতে টাইম স্পেণ্ড কৰকচোন নেচাৰটো নেচাৰেই হয় ন আৰু নেচাৰত যেতিয়া আমি আমাৰ উইচবিলাক খুলি পেলাই কৈ দিব পাৰিম কিমান সোনকালে উইচবিলাক ফুলফিল হয় চ' ডু ট্ৰাই দিছ এণ্ড ডু কমেণ্ট কেনেকুৱা পালে ভিডিঅ'টো চাই চ' এগেইন এবাৰ চাই লওক ৱাও থেংক ইউ